Hey guys, welcome back to my channel. Aji mo bahut affordable lip liner or review diboloi jai aso. So bolok video to start koru. Product ase hetur naam hoise true lip lip liner pencil etu ene dhoronor eta cardboard packaging ot ahe aru yate 12 ta pencil thake etu apunaloke belek website ot belek belek dam pabo moi etu 129 ot kinisu yare shelf life hoise 5 bosor bohute affordable product hoy ei gita apunaloke lipstick hisape use koribo pare aru bohut smoothly apply hoi jay আৰু কালৰবোৰ বহুত মৰম লগা হয় হাইলি পিগমেন্টেড থাকে ইয়াতে লিখা আছে এটো ওয়াটারপ্রুফ হয় মাল্টিভিটামিন আছে আৰু লগতে এলোভেৰাও আছে এই লিপ লাইনাৰ গিতা এটা সোয়াইপতে বহুত ধুনিয়াকে এপ্লাই হৈ যায় কিন্তু আপোনালোকৰ যদি বহুত বেছি ড্রাই লিপস হয় এটো ইউজ কৰাৰ পিছত বেছিকে ড্রাই কৰিব তো আপোনালোকে লগোৱাৰ আগতে লিপ বাম লগাই লব আৰু ইয়াৰে যোনটো ষ্টেইং পাৱাৰ হয় বহুতে ভাল হয় 4 টু 5 আৱৰ আৰামছে থাকি যাব আৰু আপোনালোকে যদি একো নকৰে তেনেহলে 4 টু 5 আৱৰছত কৈও বেছি থাকি যাব আৰু ধুনিয়া এটা ম্যাট ফিনিশ দিয়ে আজিলে ইমানে ভিডিওটো ভাল লাগিলে লাইক কৰি দিব আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব থ্যাংক ইউ এভৰিওয়ান